Welcome back to the channel, friends. সকলোকে স্বাগতম জনাইছো আন এটি নতুন ভিডিও লৈ আৰু TikTok versus YouTube পুৰা ট্ৰেন্ডিংত একেবাৰে 30 মিনিটে একেলগে ৰেকৰ্ড কৰিলে 30 মিনিটে এক দিনত আজি লাটিপুৱা চালো ভিডিওটো 31 মিলিয়ন ভিউজ হৈ গল এটা অতি কম সময়ত এই মাইলষ্টন কমপ্লিট কৰিবলৈ সক্ষম হৈছে 30 মিনিটে 6 মিলিয়নৰ ওপৰত লাইক হৈছে তো আজি ভিডিওটো চাই থকা সকলোকে মোৰ আৰু ব্লগছ লকডাউন ব্লগছ আৰু মানে বস্তু এটা আনি থোৱা আছিল কিছুদিন আগতে বৰ্তমান অবসৰৰ পাছত দেউতাই যেহেতু খেতিত ধৰিছে ঘৰত শাক-পাচলি খেতি অলপমান কৰিছে তো সেই কাৰণে অকমান স্প্ৰে মাৰিব লাগিব সেই কাৰণে এটা স্প্ৰেয়াৰ আছিল তো এইটো স্প্ৰে আনি থোৱা আছিল কিন্তু আনবক্সিং কৰাই নাই আৰএছআৰ এগ্ৰো এইটো এতিয়া আমি আনবক্সিং কৰিম তো বলচোন আনবক্সিং কৰো এইটো আৰু পানী অকমান ডিজিনে চাও কেনেকুৱা হয় আনবক্সিং এইটো মোৰ কেননৰ প্ৰিন্টাৰ আছিল কিন্তু সিয়াহিনি শেষ হৈ গৈছে Let's unbox RSR Agro. Video unbox korim ebar to side thaka video to so idal side korai thong lage yes unbox RSR Agro 16 liter capacity charge dio ase charge dia bilak 2500 3000 tenekwa lai etu MRP almost 1600 man lobo sai kita dia ase pitro thik ase sai lobo take aru agote store pitro thik ase manual ekhon ase tar ya dia ase ebilak logabo lagibo tar pore oidal rakhi doisu also idal ase ki bostu ase agote dekhai loisu tar pisot etu ki bostu etu anile olai ahibo etu to pitot bostu ase dekhon etu tar pisot to etu yate pani dia hoy aru okhot khini dia hoy yate miholai price fresh ase lage to ekini etu kod ba lagai sai lom kote khini sai asu to so ebilak dia ase idal dia ase ki dia dar pasod ki dia ase idal dia ase idal to daro bikhake konai to dekhai asu sa etu sauk aru bhitorot sauk etia aru ekonai bhitorot eitu teneko eta puta ase সেটা মিক্সার কিনি স্প্রে যিখিনি মিক্সার থাকিব ইয়াতে থাকিব সম্পূৰ্ণ কেনেদৰে মিলাব পাৰি চাবলৈ এটা ফটোখন চাব লাগিব এইটো ফটোটো চাই লৈ মিলাব লাগিব তো ডায়াগ্ৰামটো দিয়া আছে এইটো প্ৰথমতে এ টো মিলাম তাৰপিছত বি মিলাম তাৰপিছত সি মিলাম তেনেকৈ যাম এলফাবেটিকেলি এইখিনি বস্তু পালো বৰ্তমান কি পালো এইটো পালো আৰু এইখিনি ফাৰ্ষ্ট মই ডায়াগ্ৰামতে যাম তাৰপিছতে এ টো মিলাই ল'ম এ টো মিলাবৰ কাৰণে এডাল লাগিব ইডাল নালাগে এটো মিলাবৰ কাৰণে ইডাল লাগিব ইডালৰ লগত ইডাল আছে ঠিক আছে ইডাল এখিনি আছে তাৰ পিছত কি আছে এইখিনি লাগিব এটো মিলাবৰ কাৰণে এখিনি লাগিব এটা এটো মিলি গল তো এৰ কামটো হৈ গল এ আৰু বি হৈ গল এ আৰু বি কানেক্টেড দিলো এটো কানেক্টেড কি কামটো কৰি ললো আগতে কে কানেক্টেড এটো কানেক্ট হৈ গল সি আমি প্ৰথমতে ইয়াতে সোমাই দিব লাগিব সোমাইছে নে নাই চাব লাগিব সোমাইছে তো তাৰপিছত এই তাঁৰডাল ক'ত যাব ইয়াতে যাব কাম সম্পন্ন এইবিলাক এটা থৈ দিওঁ প্ৰথমতে এইডালৰ এটা কাম আছে বাকী এইডালৰ কামটো হৈছে কি এবাৰ এইডালৰ কাম হ'ব ইয়াতে সোমাই দিয়া সোমাব লাগিব এইটো সোমাব এইটো সোমোৱাৰ পিছত ইয়াতে এইটো কানেক্ট কৰিব লাগিব এইটো এনেদৰে কানেক্ট কৰাৰ পিছত এইটো ইয়াতে সোমালে আৰু এই ক্লিপটো ইয়াতে দিব লাগিব মাজেৰে আৰু এইটো বেণ্ড কৰাব লাগিব তো লগ লগাই আছোঁ এইটো ফিট কৰাই আছোঁ অলপ পিছত দেখুৱাই আছোঁ কেনেদৰে দিয়া হয়
এইবিলাক সৰুৰ পৰাই দেখি আছোঁ তো শাক পাচলিৰ খেতি ঘৰতে কৰিব লাগে তো এতিয়া ঘৰত অকণমান শাক পাচলি ৰোৱা হৈ গৈছে ৰোপণ কৰা হৈ গৈছে স্প্ৰে মৰাটো বহুত দৰকাৰী তাৰমানে সেইকাৰণে এইটো থাকিব লাগে গোটেইখিনি অলমষ্ট হৈ গ'ল আৰু এইডাল কানেক্টেড কৰা হৈ গ'ল সেইখিনি এবাৰ এইটো ইয়াতে ফিট আৰু বাকী বেল্টডাল লগাই আছোঁ পিঠিত ওলমাই ল'ব লাগিব যিহেতু ফিট কৰা হৈ গ'ল এইডাল আৰু এইফালে ইটো ওলাব লাগিব তো এইটো ৰেডি হৈ গ'ল তো এইটো লৈ এতিয়া মই শাকনি বাৰীত অকণমান যাওঁ আৰু অলপমান পানী ভৰাই লৈ টেষ্ট কৰিম প্ৰথমতে এইটো RSR এগ্ৰ কিনিব পাৰিব বহুত ভাল হয় তো ইয়ে হৈ গ'ল ৰেডি এতিয়া দিব পৰা হৈ গৈছে তো এনেদৰে লোৱা হয় পাছফালে এইটো দবাই থাকিব লাগে আৰু এইটো দিব লাগে তো পানীৰে ফাৰ্ষ্ট ট্ৰাই কৰোঁ পানী ভৰাই টেষ্ট কৰিম পানী চালনীখনো ওলাই দিছোঁ বাৰু পানী ফাৰ্ষ্ট ভৰাই দিলোঁ পানী তাৰপিছত এইখন টাইটকৈ মাৰিব লাগিব ভৰাই লৈছোঁ বঢ়িয়াকৈ ওলাই দেখানে যিহেতু ৱাটাৰপ্ৰুফ কেমেৰা তো প্ৰব্লেম নাই তো এনেদৰে দিব পাৰি বঢ়িয়া বৰষুণৰ আমেজ ল'ব পাৰে এনেদৰে নাহৰৰ পুলি বঢ়িয়া সুন্দৰ খুবেই বঢ়িয়া লাগে আৰু পটলডালত দিছোঁ পটল পিছফালে আছে শাকনি বাৰী অকণমান কৰিছে দেউতাই সিফালে যাব দেউতাই মই ইফালে নাযাওঁ বাৰু দেউতাই দিব সিফালে আমাৰ এতিয়া জাকা বুলি কয় এইফালে সৰু সুৰা জাকা পানী দিব পাৰোঁ টেষ্টিং কমপ্লিটেড খুবেই বঢ়িয়া ওপৰতো দিব পাৰি এনেদৰে ওপৰত বটল সতেজ কৰি ৰাখে গোলাপ এতিয়া বলক বাইকখন অকণমান ধুই লওঁ গৰম হৈ গৈছে অলপ যিটো দেউতাই চিৰা শুকাবৰ কাৰণে লৈ গৈছিলে গাড়ীখন লেতেৰা হৈ আছে অকণমান ধুব লাগিব গাড়ীখন গাড়ীখনৰ বেটাৰীটো চাৰ্জ হৈ থকাৰ কাৰণে ডেইলি অকণমান ষ্টাৰ্ট দিয়া হৈ আছে বাৰু দেউতাৰ আৰু স্কুটিখন নষ্ট হৈ আছে সেইকাৰণে দেউতা আজি লৈ গৈছিল মোৰ বাইকখন চিৰা শুকাবৰ বাবে তো এতিয়া মই গাড়ীখন ৱাশ্বিং কৰিম অকল খানি ৱাশ্ব কৰিম চেম্পু একো নিদিওঁ আজি অকল খানি এই দমকলটো বিশেষকৈ পানী টেষ্ট কৰাৰ বাবে দিয়া হৈছিল পানীটো বেয়া ওলোৱা নাই ভাল ওলাইছে তো ইয়াত পানীটো ভাল ওলাইছে দমকলটোৰ তো ইয়াৰ যোগেদি গোটেই ছাপ্লাইটো কৰিব লাগিব ভাল বহু আমাৰ গাঁৱত বেছিভাগ ঠাইতে পানীটো বেয়া আচলতে তো এইটো লেয়াৰটো বেয়া নহয় আচলতে এই লেয়াৰটো ভাল হয় তো এইটো পৃথিৱীৰ প্ৰতিগৰাকী মাতৃলৈ আন্তৰ্জাতিক মাতৃ দিৱসৰ বহুত শুভেচ্ছা হেপী মাদাৰ্ছ ডে টু অল মাদাৰ্ছ ভাৰত মাতা কি জয় গা পা ধুই ফ্ৰেছ হৈ গ'লোঁ এবাৰ খাই আছোঁ ভাত দুপৰীয়া সাজ এমাজন প্ৰাইমৰ মিউজিক শুনি ভাত খাই পাছত এতিয়া অকণমান খোজ কাঢ়িবলৈ লৈছোঁ ভাত খোৱাৰ পিছত খোজ কাঢ়িব লাগে অলপ খোজ কাঢ়ি আছোঁ পুৰণা চকৰ বৰডেকাৰ ঘৰটো দেখালোঁ বৰডেকাৰ অতি সোনকালে আমি বৌ এজনী আনিব লাগিব অতি সোনকালে তো আহিলোঁ ঘৰত আকৌ পুৰণা চকত গৈছিলোঁ
এতিয়া ভিডিঅ'টো সামৰিব বিচাৰিছোঁ লগ পাম অন্য এটা ভিডিঅ'ত আপোনালোক সকলোকে নতুনকৈ ভিজিট কৰা সকলে ছাবস্ক্ৰাইব কৰক লাইক এটা দিব নাপাহৰিব ধন্যবাদ বাই বাই